নমস্কাৰ বন্ধু বান্ধৱীসকল, কলিয়াবৰী একাডেমীলৈ স্বাগতম জনাইছোঁ। আগৰ ভিডিঅ'বোৰত মোক আপোনালোকে যি ধৰণে মৰম চেনেহ আশীৰ্বাদ দিছে তাৰ বাবে সকলোলৈকে মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। নতুনকৈ চাই থকাসকলে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আজিৰ প্ৰশ্নটো চাওক। এ ডিছঅনেষ্ট ডিলাৰ প্ৰফেছেছ টু চেল হিজ গুডছ এট কষ্ট প্ৰাইচ but uses a weight of 750 gram for the kilogram. What is his profit percent? বন্ধুসকল, ইয়াতে প্ৰশ্নটোত আমাক কৈছে এজন দোকানীয়ে তেওঁ সামগ্ৰীবোৰ কিনা দামতে বিক্ৰী কৰিছে, কিন্তু তেওঁ এটা বদমাচি কৰিলে। 1 কেজিৰ ঠাইত মানুহক 750 গ্ৰামকৈহে বস্তু তেওঁ দিছে। এতিয়া 1 কেজি বস্তু বেচিলে তেওঁ কিমান শতাংশ লাভ কৰিব? বন্ধুসকল, প্ৰশ্নটো ক্ৰিটিকেল, গতিকে মই ইয়াৰ এটা শ্বৰ্টকাট ফৰ্মুলা দিছোঁ, যাৰ জৰিয়তে আপোনালোকে অতি সোনকালে এই অংকটোৰ উত্তৰ কৰিব পাৰিব। শ্বৰ্টকাট ফৰ্মুলাটোনো কি আহকচোন চাওঁ। এই অংকটোত প্ৰফিট কেনেকৈ উলিয়াব? প্ৰফিট ইজ ইকুৱেল টু ট্ৰু ৱেইট মাইনাছ ফল্ছ ৱেইট ডিভাইডেড বাই ফল্ছ ৱেইট। তাৰমানে বস্তুটোৰ সঁচা ওজনটোৰ পৰা মিছা ওজনটো বিয়োগ কৰি তাক আকৌ যদি মিছা ওজনটোৰে হৰণ কৰা হয়, তেতিয়াহ'লে আমি দোকানীজনৰ প্ৰফিট কিমান হৈছে আমি পাম। আহকচোন কৰোঁ অংকটো। দোকানীজনে বেচা বস্তুবোৰৰ সঁচা ৱেইটটো আছিলে 1 কেজি। ইয়াতে কৈছে 1 কেজিৰ ঠাইত তেওঁ 750 গ্ৰামৰ দগা ইউজ কৰিছে। গতিকে সঁচা ৱেইটটো হ'ল 1 কেজি। 1 কেজিটো আমি গ্ৰামলৈ লৈ গৈ 1000 গ্ৰাম লিখিছোঁ আৰু মিছা ৱেইটটো আমাক দিছে 750 গ্ৰাম। গতিকে 750 গ্ৰাম বিয়োগ কৰিছোঁ আৰু তাৰে হৰণ কৰিছোঁ আকৌ মিছা ৱেইটটোৰে 750 গ্ৰাম। বুজি পালে? এতিয়া 1000ৰ পৰা 750 বিয়োগ কৰিলোঁ, 250 থাকিলে, তলত থাকিলে 750, কটাকটি কৰিলোঁ, ওপৰত এবাৰ গ'ল, তলত 3বাৰ গ'ল, আমি প্ৰফিটটো পালোঁ 1/3। এতিয়া ইয়াক যদি আমি শতাংশত প্ৰকাশ কৰোঁ 1/3 ইনটু 100%, তেতিয়াহ'লে আমি পাম 33 সমস্ত 3/1 শতাংশ। তাত মানুহজনে মাচি কৰি প্ৰতি কেজিত 33 সমস্ত 3/1 শতাংশ লাভ কৰি আছে। ধন্যবাদ।